নিশ্চয়কৈ আজি গণেশ চতুর্থী আৰু গণেশ চতুর্থী উপলক্ষে দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা প্ৰতিটো মন্দিৰতে পূজা অৰ্চনা চলিছে আৰু দেখিবলৈ পোৱা গৈছে বিশেষকৈ গণেশ মন্দিৰসমূহত পুৱাৰে পৰা ভক্তৰ ভিৰ বাঢ়িছে। মই উপস্থিত আছোঁ মঙ্গলদৈ 8 নম্বৰ ৱাৰ্ডৰ স্থায়ী গণেশ মন্দিৰত আৰু এই স্থায়ী গণেশ মন্দিৰতো পুৱাৰে পৰা আচলতে ভক্তসকলে নৈবদ্য লৈ চাকি বন্তি জ্বলাইছে। এয়া দেখুৱাইছোঁ মঙ্গলদৈ স্থায়ী গণেশ মন্দিৰৰ দৃশ্য আৰু মঙ্গলদৈ স্থায়ী গণেশ মন্দিৰত এইধৰণে পুৱাৰে পৰা ভক্তৰ ভিৰ বাঢ়িছে, পুৱাৰে পৰা চাকি বন্তি জ্বলাইছে, নৈবদ্য লৈ আহিছে। আচলতে মঙ্গলদৈ নহয় জিলাখনৰ বিভিন্ন প্ৰান্তৰ ভক্তসকল এই মন্দিৰত আচলতে পূজা কৰিবৰ কাৰণে বিশেষকৈ গণেশ পূজাৰ দিনটোত অহা দেখিবলৈ পোৱা গৈছে আৰু আজিও একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আমি পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ কৰিম, তাৰ পূৰ্বে পৰিৱেশটো দেখুৱাইছোঁ। আচলতে পুৱাৰে পৰা যি ধৰণে ভক্তৰ ভিৰ ইয়াতে দেখিবলৈ পোৱা গৈছে আৰু কৈছোঁ যে মঙ্গলদৈ যি স্থায়ী গণেশ মন্দিৰত এইধৰণে এক ভিৰ দেখিবলৈ পোৱা গৈছে ভক্তসকলৰ, যিহেতু এই স্থায়ী মন্দিৰত আচলতে প্ৰতি বছৰে দিনযোৰা কাৰ্যসূচী তেওঁলোকে যি গণেশ পূজা আয়োজন কৰি আছে আৰু এই বছৰো গণেশ পূজা উপলক্ষে পুৱাৰে পৰা যিহেতু 10 বজাৰ পৰাই পূজা আৰম্ভ হৈছে এই মন্দিৰত। আমি পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ শুনাম, লগতে দেখুৱাইছোঁ মঙ্গলদৈ স্থায়ী গণেশ মন্দিৰৰ দৃশ্য আৰু মঙ্গলদৈ স্থায়ী গণেশ মন্দিৰত এইধৰণে ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা। আমি পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ শুনিবলৈ চেষ্টা কৰিম। প্ৰথমে দেখুৱাই লৈছোঁ, আচলতে সকলোৱে সেৱা লৈছে পুৱাৰে পৰা, যিহেতু ভক্তসকল আহিছে, নৈবদ্য লৈ আহিছে, লগতে চাকি বন্তি জ্বলাইছে ভক্তসকলে। আমি পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ শুনাৰ পূৰ্বে আমি কমিটি লোকসকল আছে, আমি তেওঁলোকৰ কথা চেষ্টা কৰিম। প্ৰতি বছৰৰ দৰে এই বছৰো যেন আপোনালোকৰ এই গণেশ পূজা আৰু ভক্তৰ ৰাতিপুৱাৰ পৰা ভিৰ, ৰাতিপুৱাৰ পৰাই ভিৰ হয়। আমাৰ বৃহত্তৰ মঙ্গলদৈৰ বৃহত্তৰ ভেবাৰঘাট অঞ্চলত একমাত্ৰ স্থায়ী গণেশ মন্দিৰ হৈছে এইটো। আমি 2016 চনৰ পৰাই ইয়াতে ধাৰাবাহিকভাৱে গণেশ পূজা অনুষ্ঠিত কৰি আহিছোঁ। এই বছৰ আমাৰ ৰাজহুৱাভাৱে অনুষ্ঠিত কৰা গণেশ পূজা হৈছে অষ্টম বাৰ্ষিক গণেশ পূজা। এইবেলি আমি ৰাতিপুৱা সমূহীয়া চাফাই অভিযান, নৈবদ্য অৰ্পণ, বন্তি প্ৰজ্বলন, বিষ্ণু পূজাৰ মূৰ্তি স্থাপন, ঘট স্থাপন, তাৰপিছতে বিষ্ণু হোমযজ্ঞ আৰম্ভ হ'ব আৰু ৰাতিপুৱাৰ পৰাই ভক্তগণৰ সোঁত বৈছে, বন্তি জ্বলাইছে, চাকি বন্তি জ্বলাই তেনে বিপদ বিঘিনি নাশকৰ কাৰণে প্ৰাৰ্থনা জনাইছে গণেশ প্ৰভুৰ ওচৰত। আৰু আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এতিয়া ভক্তগণৰ ভিৰ হয়। আমাৰ দিনক দিনে ইয়াতে ভক্তৰ ভিৰ মানে বেছি হৈছে। এতিয়া আমাৰ অকল দৰঙৰে নহয়, অসমৰো বিভিন্ন প্ৰান্তৰ পৰা ইয়াত ভক্ত আহি মানে তেওঁলোকৰ বিপদ বিঘিনি নাশৰ কাৰণে গণেশ প্ৰভুৰ ওচৰত সেৱা লোৱাটো আমি দেখা পাইছোঁ বা পৰিলক্ষিত হৈছে। নিশ্চয়কৈ পুনৰ কৈছোঁ যে আচলতে এই মঙ্গলদৈ 8 নম্বৰ ৱাৰ্ডৰ স্থায়ী গণেশ মন্দিৰ ধৰণে পুৱাৰে পৰা ভক্তৰ ভিৰ বাঢ়িছে, পুৱাৰে পৰা ভক্তসকলে নৈবদ্য আগবঢ়াৰ লগতে চাকি বন্তি জ্বলাইছে। আমি যাম, যিহেতু পুৰোহিত আছে, পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ শুনাবলৈ চেষ্টা কৰিম দৰ্শকসকলক, যিহেতু এই মন্দিৰত আচলতে প্ৰতি বছৰে এই বছৰো ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে আৰু এই বছৰো একেই পৰিৱেশ। আৰু উল্লেখ কৰিব লাগিব যে প্ৰতিটো গণেশ মন্দিৰত আচলতে দেখিবলৈ পোৱা গৈছে এইধৰণে ভক্তৰ ভিৰ, সকলোৱে নৈবদ্য আগবঢ়াইছে, লগতে চাকি বন্তি জ্বলাইছে। আৰু মঙ্গলদৈ এই স্থায়ী মন্দিৰে নহয়, বিভিন্ন স্থানত আচলতে আজি গণেশ পূজা অনুষ্ঠিত কৰা দেখিবলৈ পোৱা গৈছে। ভক্তসকলে আহি মংগল কামনাৰে তেওঁলোকে চাকি বন্তি জ্বলোৱা দেখিবলৈ পোৱা গৈছে। আমি মনোবিষ্ট ফলপ্ৰাপ্তি কামনায়াং গণপতি দেৱতা আমি সুপুতি কামনাৰ্থং এ ভি গন্ধপুষ্প স্বৰ্ণ তাম্বুল্য বস্ত্ৰ যোগালয় শহীদ বস্তাভি কিঞ্চিত কাঞ্চন অমূল্য শহীদায় বিষ্ণুস্বৰূপিণং ব্ৰাহ্মণং তামহং ব্ৰীণে বিষ্ণু যথাবিহিত কৃতং কৰ্ম কুৰু যথা জ্ঞানে গুৰু সকলো কাৰণে দেই মন্ত্ৰোচ্চাৰণ। ওম অবিঘ্নং গুৰু মে নিত্যং বিঘ্নং সভাপতি অন্যতম যাত্ৰা মংগল সিদ্ধাৰ্থম একদন্তং নমস্তু গণদান্তাং গণপতি গো হবামহে প্ৰিয়দান্তাং প্ৰিয়পতি গো হবামহে নিধিদান্তাং নিধিপতি গো হবামহে বসুমম ওম অবিঘ্নেশ্বৰে গাং গণেশ দেৱতা সন্তুষ্ট হৈ সকলোৰে ৰাজভয় অগ্নিভয় সৌৰভয় ব্যাধিভয় সৰ্পভয় মহামহভয় পৰিত্ৰাণ কৰি স্ব স্ব মনোভিষ্ট ফল প্ৰাপ্তি কৰি মংগলে ৰক্ষা কৰ স্বস্তি কল্যাণমস্তু কুশলমস্তু। কেতিয়াৰ পৰা আজি ইয়াতে পূজা 10 বজাৰ পৰা আৰম্ভ হৈছে, নিৰ্মালী মানে পুষ্পাঞ্জলি হ'ব 12:30 বা 12 বজাত, তাৰপিছত নিশ্চয় প্ৰসাদ বিতৰণ হ'ব। এয়া পূজা কৰোঁ।
পুনৰ কৈছোঁ যে আচলতে সেই স্থায়ী মন্দিৰত উল্লেখ কৰিব লাগিব যে এই যি গণেশ পূজাৰ অনুষ্ঠিত হৈছে আৰু পুৱাৰে পৰা ভক্তৰ ভিৰ বাঢ়িছে যিহেতু এই স্থায়ী মন্দিৰত আচলতে প্ৰতি বছৰে এদিনযোৰা কাৰ্যসূচী গণেশ পূজা অনুষ্ঠিত কৰি আহিছে আৰু এই বছৰো যেন একেই পৰিৱেশ ভক্তৰ ভিৰ লগতে ক'ব লাগিব যে প্ৰতিটো স্থানত যিসমূহ গণেশ পূজা অস্থায়ীভাৱে কৰা হৈছে সেইসমূহ স্থানতো দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা ভক্তসকলে ভিৰ কৰিছে নৈবদ্য আগবঢ়াইছে চাকি বন্তি জ্বলাইছে মংগল কামনাৰ্থে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ